how to be a border line. This select this. এইটো মাৰ্জ চেণ্টাৰ কৰিব লাগিলে এইটো সিলেক্ট কৰি ল'ব লাগিব তাৰপিছত মাৰ্জ এণ্ড চেণ্টাৰ এইটোৱে যাব লাগিব এলাইনমেণ্ট গ্ৰুপত তাৰপিছত এইটো সিলেকশ্যন কৰি এতিয়া সিলেক্ট কৰি বৰ্ডাৰ দিব লাগিব ক'ত যাব লাগিব ফন্ট ষ্টাইলৰ এইটো এতিয়া কি অল বৰ্ডাৰ দিব লাগিলে অল বৰ্ডাৰ নালাগিলে ইয়াতে আছে নো বৰ্ডাৰ ওকে তাৰপিছত ইয়াত অকল যদি আউটসাইড বৰ্ডাৰ লাগে দিলে হ'ল হৈ গ'ল না